নমস্কাৰ, মই ভাগ্যশ্ৰী শইকীয়া। আজি মই এটি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম আমি দুৱাৰ মুকলি কৰোঁ, কবি দেৱকান্ত বৰুৱা। মোৰ মেজৰ ওপৰত এখন ছবি আছে, নিকোলাছ লৰিকৰ নাম তাৰ নাম আমি দুৱাৰ মুকলি কৰোঁ। কিহৰ দুৱাৰ? পূবৰ নে পশ্চিমৰ? নে মহাপ্ৰস্থানৰ আমন্ত্ৰণ মুখৰিত উত্তৰ পথৰ সিংহদ্বাৰ? মই কবি দেৱকান্ত, যৌৱনৰ বিয়লি বেলিকা বাটৰ কাষত বহি খন্তেক মাথোন দেখিছোঁ সপোন আজি দীঘল বাটৰ, অন্তহীন বিফল বাটৰ। জিৰণি ঘৰত শুনো হাঁহি খিকিন্দালিৰ, ঠাই ক'ত জিৰণিৰ? ৰুদ্ধতাৰ দুৱাৰ মুখত জনতাৰ হেঁচা ঠেলা। দুৱাৰ মুকলি ক'ত? জানো জীৱনৰ উদ্ভ্ৰান্ত ছন্দৰ তালে উতলা কৰিছে মোক। জানো মোৰ গতি নাই গতিৰ বাহিৰে, কিন্তু যাত্ৰাৰ শেহত ক'ত মুকলি দুৱাৰ? পাম জানো সিংহদ্বাৰ প্ৰাণৰ ছন্দত মোৰ? বাদুলি সঁচাৰ ঘৰ মেল খাব নিজে নিজে, যৌৱনৰ নিমন্ত্ৰণ যাচি। ভ্ৰমিলো বহুত বাট পেৰুত ইংকাৰ সতে সোণ ৰূপ খটোৱা পালকিত। মৰণ মধুৰ সেই যৌৱনৰ বিৰাট খণ্ডত মেক্সিকোত ঢালিলো আহুতি মই ৰূপ কোঁৱৰৰ সতে। ৰূপহীৰ নৃত্যৰ ছন্দত নিনেভাৰ পাখি লগা সাৰৰ আগত অসুৰৰ বিজয় উৎসৱ তাতো যোগ দিলো। শূন্যোদ্যান বেবিলন ইন্নানাৰ মন্দিৰৰ দুৱাৰ দলিত প্ৰেমাকাংক্ষী শত দেৱদাসী প্ৰেমাঞ্জলি কৰিলো গ্ৰহণ। দেৱদাসী ৰাজকুঁৱৰীৰ কত ৰং ধেমালিৰ কৰিলো পাতনি, ডেকা গাভৰুৰ সতে উৎসৱ তলিত মই সমুদ্ৰ স্তনিত সেই শুৱনি কৃতৰ। ভ্ৰমিলো বহুত বাট কিন্তু দুৱাৰ মুকলি ক'ত? বন্ধ দেখো সকলো দুৱাৰ মুকলি মাথো অচল ছবিৰ। কিতাপ দমত থকা নিকোলাছ লৰিকৰ এখনি ছবিৰ। নমস্কাৰ।